Hi, good afternoon, guys. Amar hoise aji head topic eta dekhai asu apnalokok. To sai thakok polom nokora koi mor video. Head topic tu hoise ki je অকমান ফাগুন মাহটো পৰিছে সবে জানে তো ফাগুন মাহৰ কাৰণে আমাৰ জুনটো আমাৰ হেৰি আছিলে তামোল গাছ আছিল তো ফাগুন মাহৰ কাৰণে আমাৰ তামোল গাছটো ভাঙি পৰিছে একদম ভাঙি পৰিছে তো পৰিছে একদম সালতে পৰিছে তো হয়তো আপোনালোকক দেখাও এইটো দেখা পাইছে না এই তামোল গাছডাল ধুনীয়াকৈ ভাঙি সালত পৰিছে একদম সালতো ধুনীয়াকৈ হেৰি আছিলে বস্তু আছিলে তো তাতে ওপৰতে পৰিছে পচুৱা বতাহত জানো তামোল গাছ ভাঙি পৰে গম নাপাও পৰে না নপৰে কিন্তু আমাৰ বিশেষকৈ পৰিলে এতিয়া তাকে কাটা ব্যৱস্থা কৰি আছো তো কাটি নামাই দিব পাৰিলে ছালখনটো নাইয়ে বহুত পুৰণি ছাল গোটে ভাঙি গৈছে একদম মানে মুধাটো দুৱাটো একদম হেতু মুধাটো টুৱাটো ভাঙি দিলে তামোল গাছে এতিয়া তাকে জাখলা জাখলা লৈ আহিছো চাও কিমানখিনি কি কৰিব পাৰো কাটি দিও গাছডাল কাটি নামাই দিও আমাৰ এটা ডাং কাটি বাই উঠিছে গাছৰ ওপৰত চাই থাকক এয়া দেখিছে ডাং কাটি বাই উঠিছে তামোল ইমান তামোল পৰিছে তো গোটে তামোলখিনি একদম কি কৰিম আৰু তামোলবিলাক গেল নষ্ট হ'ল একদম সব তামোল একদম শেষ তামোলবিলাক একদম শেষ হৈ গ'ল ইমান ধুনীয়া গাছ আছিল তামোল বহুত ভাল তো এতিয়া তামোল মাথাই কাপলে হাত দিব লগা হৈছে তামোল গ'ল তামোল গাছ ভাঙি গ'ল অটো এইজন ধৰা না হাতত দিবা আমি এতিয়া তামোল গাছডাল ভাঙি গ'ল চেন্ডেল দুলা-দুলি কৰবা লগা হৈছে এতিয়া এই মডনাটো কেনেকে যে নামাম মানে ভাবি আছো বেগত হেৰিখন তামোলৰ কিটা ভৰাই দে চাকছনা হেতু ওপৰৰ হে ছালৰ টুৱাটো ভাঙি গৈছে ছালখনো বহুত পুৰণি হৈছে একদম টিং মামৰে ধৰি অৱস্থা নাই এতিয়া বাৰিষা পৰিলেহে গম পাম যে আসলে টুৱাটো ভাঙিছে নে নাই নহলে টুৱাটো পানী পৰিলেহে গম পাম একচুয়ালি এতিয়া বৰষুণৰ দিনৰ বাৰিষা দিনৰ আকৌ এবাৰ হে ছালৰ মুধা বদলাব লগা হ'ল অভাৱ গাইস টুৱা কয় টুৱাটো বদলাব লাগিব এতিয়া বাৰিষাৰ দিনত গম পাম বৰষুণ পৰিলেহে গম পাম যে ভাঙছে না না ভাঙা নাই হিলা থাক একো কৰিব নালাগে এই ফাগুন মাহৰ পচুৱা বতাহত তামোল গাছ ভাঙা দেখছা কৰবা ভাঙে না বহুত বাৰীত বাগানে না ভাঙে না ভাঙে উৰুৱা নাই উৰাইছে আমাৰ মা কৈছে না উৰাইছে তো উৰাইছে সেইটা ছালৰ ওপৰত উঠি বিৰাট বকি আছে এইটা এই হিয়ালে দেখছে না আপোনালোকে দেখছে এইটা হিয়ালে ছালৰ ওপৰত উঠি বৈদ্য বকি আছে তামোলেদি জলি মাৰি আয়া উ সৰাই দিম কিন্তু সৰাই দিম এইটা দেখছে না হিয়াল তাকছা